এইটো সমাধানটো সমিল মিলৰ ভিতৰত কৰিব লাগিব মানে হেতুৱে ভাবিছো সমিল মিলৰ ভিতৰত কৰিছ আপোনাৰ কাৰ লগত হৈছে মোৰ কংগ্ৰেছৰ কংগ্ৰেছ নাই বা কংগ্ৰেছ নাই বা পোহতে নাই বা তথা 3900 পোলিং হৈছে আপোনাৰ খুব আমাৰ বহুত বহুত ধন্যবাদ সকলকে কংগ্ৰেছৰ কেন্ডিডেট গৰাক গিতকে আমাৰ নটা পোলিং বেছি হৈছে আপোনালোকে নিজে অলপ পিছত গম পাই যাব আৰু আমি 2460 আমি ভাল আমাৰ ভাল পোলিং হৈছে কংগ্ৰেছৰ কেন্ডিডেট অহাও নাই পোলিং তেওঁলোকে কাউণ্টিং এজেণ্টো পঠোৱা নাই কংগ্ৰেছ শূন্য হৈ গৈছে আপোনালোকে গমেই পাই গৈছে ইতিমধ্যে আৰু অসম গণ পৰিষদ যিহেতু আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁট চৰকাৰৰ লগত তেওঁলোকে সেয়া কৰিছে আৰু আমি আমাৰ 2200ৰ পৰা আমি 2500 ভোট আমি ভাবিয়ে আছিলোঁ 3900 পলিঙত আমি 2460 ভোট পাইছোঁ আমি যথেষ্ট সুখী পানীটো হ'ব পানীটো একদম মানে পানী লাইট আৰু মানে ডাষ্টবিনটো আৰু মানে ড্ৰেইনটো ড্ৰেইন যিটো মানে আমাৰ নলা নলাটো ওপৰৰ পৰা আহি খুব তললৈকে যিখিনি দেখিলোঁ তাৰ সেইখিনি মানে প্ৰথমতে নলা আৰু এইখিনি ড্ৰেইনটো মানে যিটো ড্ৰেইন মানে ডাষ্টবিনটো যিটোৰ গোন্ধত আমি অহা যোৱা কৰিব নোৱাৰোঁ কোনো ৰাইজে এইখিনি প্ৰথমতে মই কৰিম বুলি ভাবিছোঁ আৰু সেইটো প্ৰথমতে শুভেচ্ছা জনাইছো বাইদেউ আপোনাক 33 নম্বৰ ৱাৰ্ডৰ এগৰাকী বিজয় প্ৰাৰ্থী অসম গণ পৰিষদৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।